ডিয়াৰ ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখাম কালাৰ পেপাৰেৰে কেনেকৈ এটি সুন্দৰ পেন ষ্টেণ্ড তৈয়াৰ কৰিব পাৰি। ফ্ৰেণ্ডছ, আপোনাৰ লগত যদি কালাৰ পেপাৰ নাথাকে তেনেহ'লে আপুনি নিউজ পেপাৰ দিও এই কলম ষ্টেণ্ডটি প্ৰস্তুত কৰিব পাৰিব। যদি আমাৰ ভিডিঅ'টি ভাল লাগে তেনেহ'লে অনুগ্ৰহ কৰি ইয়াতে লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। প্ৰথমে এনেদৰে এখন কাগজ লৈ ল'ব আৰু ইয়াক বহুত সাৱধানেৰে ভাঁজ কৰি দিব। চাব যাতে ভাঁজবোৰ সমানে সমানে হয়, অৰ্থাৎ ইয়াক আমি স্কোৱাৰ আকাৰত কাটিব লাগিব। এনেদৰে ভাঁজ কৰি আপুনি এখন ব্লেড নাইবা ছুৰীৰে ইয়াক কাটি দিব। এনেকৈ বন্ধু বান্ধৱীসকল সমান আকৃতিত আপুনি ছয়খন কাগজ প্ৰস্তুত কৰি ল'ব। তাৰ পাছত বন্ধু বান্ধৱীসকল, আমি ভিডিঅ'ত দেখুওৱাৰ দৰে অতি সাৱধানেৰে আপুনি ভাঁজসমূহ কৰি যাব। বন্ধু বান্ধৱীসকল, আপোনালোকে ঘৰত বনাবলৈ যত্ন কৰিবচোন, নিশ্চয়কৈ আপুনি এটি সুন্দৰ কলম ষ্টেণ্ড ঘৰতে সাজি উলিয়াব পাৰিব। আপুনি কামটি বহুত সাৱধানেৰে কৰিব, একেবাৰে সহজ কাম। আমি ভিডিঅ'ত দেখুওৱাৰ দৰে আপুনি ভাঁজসমূহ লগাই গৈ থাকিব। আমাৰ পেন ষ্টেণ্ডটোৰ এটা অংশ ইতিমধ্যে হৈ গৈছে। বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকৈ ছটা অংশ প্ৰস্তুত কৰি ল'ব লাগিব। ভিডিঅ'ত আপোনালোকে দেখিছে আমি ছটা বনাই লৈছোঁ। ইয়াৰ পাছত আমি প্ৰত্যেক দুটাকৈ সংযোগ কৰিম। আমি দুটা দুটা আঠাৰ সহায়ত সিহঁতৰ পিঠিৰে পিঠিৰে সংযোগ কৰিম। ইতিমধ্যে আমাৰ হৈ গৈছে সংযোগ। বন্ধু বান্ধৱীসকল, এতিয়া আমি এই গোটেইকেইটাক একেলগে সংযোগ কৰি দিম আঠাৰ সহায়ত। তাৰপাছত আমাৰ কলম ষ্টেণ্ড প্ৰস্তুত হৈ যাব। আপুনি দেখিছে এটি সুন্দৰ কলম ষ্টেণ্ড প্ৰস্তুত হৈ গৈছে। আপুনি যদি ইয়াত ফুলৰ চানেকি দিম বুলি ভাবে তেনেহ'লে দিব পাৰে। আমি এনেদৰে পেপাৰ কাটাৰ সহায়ত ফুল বনাই লৈছোঁ। তাৰপাছত আমি এই ফুলসমূহ তাত লগাই দিম। এতিয়া বন্ধু বান্ধৱীসকল, ইয়াৰ যি তলৰ অংশ আছে আমি সেই তলৰ অংশ ব্লক কৰি দিব লাগিব। আমি কাগজ এখনৰ সহায়ত তাক ব্লক কৰিম। ইয়াতে আপুনি আঠা লগাই এখন কাগজ পেষ্ট কৰি দিব। বন্ধু বান্ধৱীসকল, নহয়নে একেবাৰে সহজ পদ্ধতি? বন্ধু বান্ধৱীসকল, আপুনিও বনাবলৈ ট্ৰাই কৰিবচোন। আৰু যদি আপুনি বনাব পাৰে তেনেহ'লে আমাৰ হোৱাটছএপ নম্বৰত আপুনি আপোনাৰ ফটোটো চেণ্ড কৰি দিব। আমাৰ হোৱাটছএপ নম্বৰটো আমি আমাৰ স্ক্ৰীণত দি দিছোঁ। যিসকল ব্যক্তিয়ে আমালৈ হোৱাটছএপত প্ৰেৰণ কৰিব তেওঁলোকৰ ফটোসমূহ আমি নেক্সট ভিডিঅ'ত নামসহ প্ৰকাশ কৰিম। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু যদি আমাৰ ভিডিঅ'টি লাইক কৰে তেনেহ'লে আমি আৰু ভাল ভাল ভিডিঅ' বনাবলৈ উৎসাহ পাম। গতিকে অনুগ্ৰহ কৰি বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ'টি ভাল লাগিছে তেনেহ'লে অনুগ্ৰহ কৰি এটা লাইক কৰি দিব। ইতিমধ্যে আমাৰ কলম ষ্টেণ্ড প্ৰস্তুত হৈ গৈছে। এই কাগজ টুকুৰাৰ যি অপ্ৰয়োজনীয় অংশ, এই অপ্ৰয়োজনীয় অংশটো আপুনি কাটি পেলাই দিব। বন্ধু বান্ধৱীসকল, দেখিব পাৰিছে আমাৰ পেন ষ্টেণ্ডটো ইতিমধ্যে হৈ গ'ল। এতিয়া ইয়াৰ আপোনাৰ ছটা শ্বেল্ফত আপুনি আপোনাৰ ইচ্ছা অনুযায়ী বিভিন্ন বস্তু ৰাখিব পাৰে। এনেদৰে আপুনি বিভিন্ন বস্তু ৰাখিব পাৰে। বন্ধু বান্ধৱীসকল, আজিলৈ আমাৰ ভিডিঅ'টি ইমানেই আছিল। ভিডিঅ'টি যদি ভাল লাগিল তেনেহ'লে অনুগ্ৰহ কৰি লাইক কৰি দিব, কমেণ্ট কৰক, আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰক আৰু লগতে বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। বন্ধু বান্ধৱীসকল, আপুনি যদি এই কলম ষ্টেণ্ডটো বনাবলৈ ট্ৰাই কৰে তেনেহ'লে আমাৰ হোৱাটছএপ নম্বৰত আপোনাৰ ফটোটি পঠাই দিব। আমাৰ পৰৱৰ্তী ভিডিঅ'ত আপোনাৰ নামসহ ফটোটি প্ৰকাশ কৰি দিম। ধন্যবাদ।